Hello friends, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি লৈছো নাৰিকল আৰু গুৰ দি বনোৱা সুজি লাৰু। নাৰিকল আৰু সুজিৰে লাৰুটো মই কিদৰে বনালো, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। প্ৰথমতে আমি সুজিখিনি ভাজি ল'ব লাগিব। কেৰাহীখনত মই অলপমান ঘি দি লৈছো। ঘিটো ইয়াতকৈ অলপ বেছিকৈ দিম বুলি ভাবিলেও দিব পাৰে, তেতিয়াও বেয়া নালাগে। মই 3 চামুচ মানৰ জোখত দি লৈছো আৰু ইয়াত সুজি লৈছো মই এপোৱা। সুজিখিনি এতিয়া মই ভালকৈ ভাজি ল'ম। ইয়াতকৈ সৰহকৈ বনাওঁ বুলি ভাবিলেও আপোনালোকে সৰহকৈ সুজিখিনি লৈ ল'ব। গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'ব আৰু এইখিনি লৰাই লৰাই এতিয়া ভাজি থাকিব লাগিব। অলপমান ভজা ভজা গোন্ধটো ওলোৱালৈকে মই সুজিখিনি ভাজি ল'ম আৰু তেতিয়ালৈকে সুজিখিনি কালাৰটো চেঞ্জ হৈ যায়, সেইখিনি সময়লৈকে ভাজি ল'লে হ'ল। এয়া দেখিছে সুজিখিনি কালাৰটো চেঞ্জ হৈ গৈছে আৰু সুজিখিনিৰ পৰা ভজা ভজা গোন্ধ এটাও আহিছে। এইখিনি সময়লৈকে সুজিখিনি ভাজি ল'লে হ'ল। এতিয়া মই গেছৰ পৰা কেৰাহীখন নমাই ল'ম। এতিয়া লাৰুকেইটা বনাবলৈ গুৰখিনি পগাই ল'ম। প্ৰথমে কেৰাহীখন অলপমান গৰম কৰি ল'লোঁ আৰু এতিয়া ইয়াত গুৰখিনি দি দিছোঁ। সুজি যিমান লৈছিলোঁ মই গুৰো সিমানেই লৈছোঁ। এতিয়া ইয়াতে অকণমান পানী দি দিছোঁ। গুৰখিনি ভালদৰে গলিবৰ বাবে মই ইয়াত অকণমান পানী দি লৈছোঁ। গেছৰ ফ্লেমটো ল' কৰি এতিয়া গুৰখিনি পগাই থাকিম। গুৰখিনি ভালদৰে গলি নোযোৱালৈকে লৰাই থাকিব। গলি যোৱাৰ পিছত অলপমান উতল আহিলে ইয়াত নাৰিকলখিনি দি ল'ব। ইয়াত গুৰখিনি নাৰিকলখিনি দিবৰ কাৰণে হৈ গৈছে। অকণমান মই হাতাখনত লৈ লৈছোঁ আৰু ঠাণ্ডা হ'লত এয়া চাইছোঁ। এডাল তাঁৰৰ নিচিনা আহিলে এইখিনি সময়লৈকে পগাই ল'লেই হ'ল। মই সৰু চাইজৰ নাৰিকল এটা ৰুকি লৈছিলোঁ আৰু ইয়াতে মই গোটেই নাৰিকলটো দি লৈছোঁ। গেছৰ ফ্লেমটো কম কৰি এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ব। নাৰিকলখিনি দিয়াৰ পিছত গুৰখিনি ভালদৰে লৰাই লৰাই পগাই থাকিব। গেছৰ ফ্লেমটো কম কৰি ল'ব। গুৰ আৰু নাৰিকলৰ মিশ্ৰণটো ডাঠ হৈ যোৱালৈকে এইখিনি লৰাই লৰাই ভাজি থাকিব। আৰু এয়া দেখিছে গুৰ আৰু নাৰিকলৰ মিশ্ৰণখিনি খুব ধুনীয়াকৈ ডাঠ হৈ আহিছে আৰু ইয়াৰ কালাৰটো আপোনালোকে দেখিলেই গম পাব, একদম চেঞ্জ হৈ যায়। তেতিয়া আপোনালোকে চুজিখিনি দি ল'ব। আৰু যিখিনি চুজি মই ভাজি থৈছিলোঁ, সেই ভাজি থোৱা চুজিখিনি অলপ অলপকৈ এতিয়া দি যাম। গোটেইখিনি চুজি একেবাৰতে দি নিদিব, সৰহ হৈ যাব পাৰে। চুজিখিনি দি ভালদৰে মিক্স কৰি ল'ব। একেবাৰে শুকান কৰি নেপেলাব, চাব যাতে অলপ ঢিলা ঢিলা হৈ থাকে। আৰু ইয়াত এতিয়া মই বাকী থকা চুজিখিনিও দি ল'লোঁ। এইখিনি এতিয়া কম জুইতে ভাজি থাকিব লাগিব। যেতিয়ালৈকে কেৰাহীখনৰ পৰা এইখিনি এৰি নাহে তেতিয়ালৈকে ভাজি থাকিব। আৰু এয়া দেখিছে এইখিনি কেৰাহীখনৰ পৰা এৰি আহিছে। বেছিকৈ ভাজি নল'ব, লাৰুটো তেতিয়া বান্ধিবলৈ অসুবিধা হ'ব। অলপমান ঢিলা ঢিলা হৈ থকালৈকে ভাজি ল'লেই হ'ল। এতিয়া মই কেৰাহীখন এয়া গেছৰ পৰা নমাই ল'ম। কেৰাহীখন মই গেছৰ পৰা নমাই ল'লোঁ আৰু মিশ্ৰণখিনি এয়া মই বাউল এটালৈ উলিয়াই লৈছোঁ। আৰু হাতত মই এতিয়া অকণমান ঘিউ সানি ল'লোঁ আৰু এতিয়া লাৰুকেইটা বনাই যাম। অলপ অলপ ঠাণ্ডা হোৱাৰ পিছতে মই লাৰুকেইটা বনাই আছোঁ। মই ইমানটো চাইজতে লাৰুকেইটা বনাইছোঁ। আপোনালোকে নিজৰ জোখ অনুসৰি লাৰুকেইটা বনাই যাব। এই ধৰণে বনালে চুজি লাৰুটো খাবলৈ খুব ধুনীয়া হয় আৰু বনোৱা পদ্ধতিও একেবাৰে সহজ। এইবাৰ বিহুত আপোনালোকেও এইদৰে বনাই খাই চাব। গুৰ দি বনোৱা চুজি আৰু নাৰিকল লাৰু ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল, লাইক এটা কৰি দিব। আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।